নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে কিছুমান সিম্পল এলিগেন্ট কালেকশ্যন লৈ আহিছোঁ, যিখিনি আপোনালোকে বিয়াতো পিন্ধিব পাৰিব। এনে নৰ্মেল কিবা এখন কৰবাত যাব লগা হ'ল তেতিয়াও পিন্ধি যাব পাৰিব। আৰু আপোনালোকে বস্তুসমূহ ল'বৰ কাৰণে অনলাইন অফলাইন দুটা প্ৰকাৰে ল'ব পাৰিব। অনলাইনটো আপোনালোকে জানে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব, আৰু প্ৰডাক্টটো এভেইলেবল থাকিলে অনলাইন পে'মেণ্ট কৰাৰ পিছত আমি DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে প্ৰডাক্টটো পঠিয়াই দিওঁ আপোনালোকৰ এড্ৰেছত। আৰু অফলাইন যিসকলে ভিজিট কৰিব বিচাৰিছে তেওঁলোকে মংগলদৈলৈ আহি ল'ব পাৰিব। মংগলদৈবাসীয়ে জানে নতুন যিখন খাদিমছ আছে তাৰে ওচৰতে হ'ব। আৰু মোৰ শ্বপৰ ফ্ৰণ্টত ইউকো বেংকৰ ATM এটা আছে, যিখন আছাম অপটিকেল বা ৰুফটপ ৰেষ্টুৰেণ্ট বুলি ক'লে আপোনালোকে চিনি পাব। তাৰ ফ্ৰণ্টে মোৰ দোকানখন পাব। আৰু যদি কিবা অসুবিধা হয় আপোনালোকে ফোন কৰি ল'ব, আমি আপোনালোকক জনাই দিম বাৰু। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, আৰু ভিজিট কৰি লৈ যোৱাৰ আগতে যিহেতু অনলাইনসমূহ বুকিং হৈ যায় বা অনলাইনতো অফলাইন প্ৰডাক্টটো সোনকালে শেষ হৈ যায়, গতিকে আপোনালোকৰ যদি বহুত বেছি ভাল লাগে সোনকালে বুক কৰি ল'ব। প্ৰথম প্ৰডাক্টটো আৰম্ভ কৰিছোঁ দেখুৱাবৰ কাৰণে। বিৰাট মৰম লগা এটা চিম্পল কালেকশ্যন হয়, ষ্টাৰ ফুলৰ ডিজাইন হয়, ইয়াৰিংছৰ টপত আছে। এয়া বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। প্ৰাইচ আহিব মাত্ৰ 250 ৰুপিজ, 250 টকাত ল'ব পাৰিব। আৰু আপোনালোকক সদায় মই কৈছোঁ অনলাইন অফলাইন ছেইম প্ৰাইচ হ'ব। অফলাইন যিসকলে আহে আপোনালোকক জনাইছোঁ প্ৰাইচ আপোনালোকে অনলাইনৰ হিচাপতে পাব। প্ৰাইচটো বেছি নহয় কিন্তু কমো নহয়। এইটো চাওক 250 ৰুপিছত ল'ব পাৰিব, কোৱালিটিও ভাল হয়। স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। 250 ৰুপিছৰে আৰু এটা কালেকশ্যন দেখুৱাইছোঁ, ঢোল এটা। এই ঢোলটো আপোনালোকে ব্লু কালাৰত পাব, অনলি 250 ৰুপিছত ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছএপত মেছেজ কৰিব মোক। আৰু অফলাইন আপোনালোকে শ্বপত আহিও প্ৰডাক্টটো লৈ ল'ব পাৰিব। আৰু এটা প্ৰডাক্ট দেখুৱাইছোঁ, বিৰাটেই বেছি মৰম লগা এটা বলমণি হয়, ইয়াৰিংছ থাকিব এইযোৰ। আৰু এইটো গ্লাছ বিটছৰ কাম কৰা আছে। বেক চাইডে টাৰ্চেল পাই যাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। 330 ৰুপিছত ল'ব পাৰিব, 330 টকাত খুব মৰম লগা এটা বলমণিৰ কালেকশ্যন। স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। এইটো ৰেডত আছে। আৰু এটা পাৰ্টিৱেৰ কালেকশ্যন দেখুৱাইছোঁ। টচৰ যদি ব্লেক কাপোৰ আৰু এনেকুৱা টচ কাপোৰৰ লগত ব্লেক গুণা কৰা আছে তেতিয়াহ'লেও লৈ ল'ব পাৰিব। বহুতেই মৰম লগা এটা কালেকশ্যন হয়। এই আছে ওচৰৰ পৰা মই দেখুৱাই দিছোঁ। এটা জেঠি পতা ডিজাইন হয়, দুটা পোৱালমণি থাকিব, গ্লাছ বিটছৰ কাম কৰা থাকিব, ইয়াৰিংছৰ টপত থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 599। প্ৰাইচ আহিব 599। আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। আৰু এটা কালেকশ্যন দেখুৱাইছোঁ, এইটো আপোনালোকে ধুনীয়া এটা জেঠি পটা ৰেড কালাৰত আছে। বেক চাইডটো চাওক, পুৰা হেভি কালেকশ্যন এটা বলমণি থাকিব, গ্লাছ বিটছৰ কাম কৰা আছে, ইয়াৰিংছৰ টপত থাকিব। আৰু যদি আপোনালোকৰ এইটো কালেকশ্যন ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে মূল্য আহিব মাত্ৰ 599। 599ত এই ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু আপোনালোকে মোক মেছেজ কৰিব। যিহেতু গলপতা বিচাৰে আপোনালোকে গলপতাৰ কালেকশ্যন দেখুৱাইছোঁ। কোলা ডিজাইনৰ এই গলপতা কালেকশ্যনটো বহুতে বিচাৰি আছিলে, ৰিষ্টক হৈ গৈছে, ল'ব পাৰিব। এইটো কোলা ডিজাইনৰ, যিটো আমাৰ কোলা হয়, কোলা ডিজাইনত বনোৱা গৈছে, গ্লাছ বিটছত থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ মূল্য আহিব 399, অনলি 399 টকাত ল'ব পাৰিব। জুৱেলৰী কালেকশ্যন এটা দেখুৱাইছোঁ, প্লেইন টাৰ্চেলত আছে। প্ৰাইচ আহিব মাত্ৰ 360 টকা। ইয়াৰিংছৰ হেংগিঙত আছে। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 360 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু আপোনালোকে হোৱাটছএপত মেছেজ কৰিব। নেক্সট আৰু এটা প্ৰডাক্ট দেখুৱাইছোঁ, বৰ ধুনীয়া এটা মেজবেৰী ছেট হয়, হেভি টাৰ্চেলত আছে, ইয়াৰিংছৰ টপত থাকিব। আৰু এই কালেকশ্যনটো আপোনালোকে লাভ কৰি আছে অনলি 299, 299 টকাত। বহুতেই বেছি মৰম লগা এটা মেজবেৰী কালেকশ্যন পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। প্ৰথমতে দেখুওৱা ষ্টাৰ ফুলৰ ডিজাইনৰ এই ছেটটো আকৌ দেখুৱাইছোঁ পিংক কালাৰ। তো পিংক কালাৰটো ল'ব পাৰিব বা মাল্টি কালাৰটো আছে। পিংকটো ভাল লাগিলে পিংকটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ ছেইম হয়, 250 ৰুপিজ এটাত ল'ব পাৰিব। আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। এই কালেকশ্যনটো চাকচেছ জাষ্ট ৱাও কালেকশ্যন হয়, বহুত বেছি ধুনীয়া লাগিব বিয়াত যদি পিন্ধে। যদি আপোনালোকৰ ভাল লাগিছে পটাপট বুক কৰি ল'ব, কাৰণ একদম লিমিটেড পিচ আছে। চাওকচোন কিমান যে ধুনীয়া এটা কালেকশ্যন হয়। অনলি 650 ৰুপিছত ল'ব পাৰিব, 650 টকাত ল'ব পাৰিব। বহুতেই ধুনীয়া এটা কালেকশ্যন। স্ক্ৰীনশ্বট লৈ জল্দি বুক কৰি ল'ব। বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন আহিছে। আৰু এটা মই জাপি কালেকশ্যন দেখুৱাব ওলাইছোঁ। এইটো জাপি চাওক মাল্টি কালাৰত আছে আৰু বহুত দীঘল জাপি হ'ব। চাওক তিনিটা, যিহেতু মাল্টি কালাৰৰ তিনিটা কালাৰ থাকে, তিনিটা কালাৰে আপোনালোকে পাব। এয়া দীঘল আছে, ব্লু,
গ্ৰীণ আৰু ৰেড তিনিটা কালাৰ আছে ইয়াৰিংছ থাকিব এইযোৰ আৰু জাপিটো থাকিব এইটো খুবেই বেছি ধুনীয়া এটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো কমপ্লিট ৰেডতো পাব আৰু মাল্টি কালাৰত আছে যিহেতু মাল্টি কালাৰ কাৰ্চাৰটো বেক চাইডত আছে আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 799 অনলি 799ত ল'ব পাৰিব পুৰা হেভি কালেকশ্যন হয় স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব জুনবিৰি ডাবল লেয়াৰ দেখুৱাইছো এইটো ডাবল লেয়াৰ জুনবিৰি আছে ইয়াৰিংজৰো ডাবল লেয়াৰ থাকিব আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো টু অনলি 550 550 টকাত এই ধুনীয়া জুনবিৰিটো ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 550 ৰুপিজতে ল'ব পাৰিব আৰু এটা কালেকশ্যন দেখুৱাইছো এইটো আপোনালোকে খেন এটা পাব খেন যিসকলে যিহেতু গ্ৰীণ কালাৰটো খুব বেছি ট্ৰেণ্ডত আছে তেওঁলোকে এই কালেকশ্যনটো ল'ব পাৰিব এই খেন চৰাইটো বেক সাইডে টাৰ্সেল আছে এডজাস্ট কৰি পিন্ধিবৰ কাৰণে যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো সেম হয় 550 ৰুপিজত ল'ব পাৰিব এই চৰা ডিজাইন যেটো লুকাপৰা হয় লুকাপৰা ডিজাইনটো দেখুৱাইছো বহুতে মৰম লগা আৰু পুৰা হেভি কালেকশ্যন বহুতে বিচাৰি আছিল এইটো বিটশট আছে ইয়াৰিংছ থাকিব এইযোৰ যদি আপোনালোকৰ ভাল লাগিছে তেতিয়ালে স্ক্ৰীনশ্বট লৈ ল'ব একদম লিমিটেড পিস হয় সোনকালে বুক কৰি ল'ব বহুতে বিচাৰি আছিল এই লুকাপৰাটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মেখেলা চাদৰৰ লগত যেতিয়া পিন্ধিব আৰু বেছি ধুনীয়া লাগিব ব্লেক কালাৰৰ আৰু এটা কালেকশ্যন দেখুৱাইছো জাষ্ট ওয়াও কালেকশ্যন অনলি 480 ৰুপিজত ল'ব পাৰিব 480 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব অনলি 480 ৰুপিজত ল'ব পাৰিব অলপ আগতে দেখুৱা ৰেড কালাৰ যেটো ডিজাইন আছিল সেই ডিজাইনটোতে এইটো পাৰ্পল কালাৰত আছে যদি পাৰ্পলত ল'ব খুজে তেতিয়াহ'লে এই কালাৰ পাৰ্পল কালাৰটো ল'ব পাৰিব ডিজাইনটো যেহেতু বহুত বেছি মৰম লগা হয় অনলি এইটো ডিজাইনটোৰ প্ৰাইচটো আছিলে অনলি 650 ৰুপিজত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব অনলি 650 এই ধুনীয়া কালেকশ্যনটো পাই আছে একেবাৰে শেষত এটা কালেকশ্যন দেখুৱাব লৈছো ব্ৰাইডাল কালেকশ্যন যেটো বহুত ধুনীয়া এটা জুনবিৰি হয় ওপৰ খেন ডিজাইনৰ কাম কৰা আছে আৰু ইয়াৰিংজৰ যে বহুত বেছি ধুনীয়া হেভি কালেকশ্যন বহুতে বিচাৰি আছিল এৰ প্ৰাইচটো 799 হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 799ত ল'ব পাৰিব পুৰা হেভি এটা কালেকশ্যন হয় বহুত বেছি ধুনীয়া সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিয়াত যদি পিন্ধিম বুলি ভাবিছে বিৰাট ধুনীয়া এটা পাৰফেক্ট কালেকশ্যন হ'ব ইয়াৰ উপৰিও বিয়াত যেহেতু কপালীৰ প্ৰয়োজন হ'ব এইবোৰ ডিজাইন আছে কপালীৰ আপোনালোকে মাৰ্ক কৰি দিব স্ক্ৰীনশ্বট লৈ বা কপালীৰ যদি ফটো লাগে তেনেকৈ আপোনালোকে খুদিব কপালীৰ কালেকশ্যনো আছে বা আঙুঠিৰ কালেকশ্যন আছে বা খাৰু কালেকশ্যন আছে এটা ভিডিও যেহেতু বহুত দীঘলীয়া হৈ যায় সেইকাৰণে সেইবোৰৰ মই শৰ্ট ভিডিঅ'বোৰ দি আছো আপোনালোকে শৰ্ট ভিডিঅ'বোৰ চাই থাকিব ভিডিওৰ মাজতে ৰাবাৰৰ কালেকশ্যন দেখুৱাইছে কাৰণ যোৱাবাৰ ৰাবাৰৰ এই কালেকশ্যনখিনি ইমান বিচাৰিছিলে এগৰাকীয়ে 10 পিস 15 পিস তেনেকৈ লৈ লৈছে এতিয়া এই বস্তুটো ৰিষ্টক হৈ গৈছে 30 টকাৰ এই ৰাবাৰখিনি আকৌ আহি গৈছে আপোনালোকে ল'ব পাৰিব যিসকলে বিচাৰি আছিলে ধুনীয়া হেভি ৰাবাৰ এডাল অনলি 30 ৰুপিছত ল'ব পাৰিব বেছি চলি থাকিলেও ল'ব পাৰিব মাত্ৰ সিংগলকে দি পঠোৱা নহয় যদি আপোনালোকে কোনোবা জুৱেলাৰী সেটৰ লগত ল'ব বিচাৰে তেতিয়া ল'ব পাৰিব অনলি 30 ৰুপিছত এই ধুনীয়া ৰাবাৰবোৰ ল'ব পাৰিব কাৰণ এইখিনি আপোনালোকে বিচাৰি আছিলে ৰিষ্টক হৈছে ল'ব পাৰিব যেটো সিংগলকে পঠোৱা নহয় কিবা জুৱেলাৰী হতে আপোনালোকে ল'ব পাৰিব এটা প্ৰডাক্টৰ লগত যাব এইবোৰ খুব ধুনীয়া পুৰা হেভি ৰাবাৰৰ কালেকশ্যন হয় কালাৰ অপচন আছে এইবোৰ কালাৰ অপচনবোৰ থাকিব আপোনালোকে যদি ল'ব খুজে অনলি 30 ৰুপিছত এইবোৰ ল'ব পাৰিব পুৰা হেভি কালেকশ্যন হয় নৰ্মেল ৰাবাৰতকৈ আপোনালোকে মাৰি ভাল পাব যদি ল'ব বিচাৰে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ উপৰিও ফেচিয়েল বেল্ট আছে মই দেখুৱাই দিছোঁ সেয়াও আপোনালোকে ল'ব কাৰণ যদি জুৱেলাৰী এটা যায় তাৰ লগত আপোনালোকে এনেকুৱা সৰু সৰু প্ৰডাক্টও ল'ব পাৰিব এইবোৰ ফেচিয়েল বেল্ট হয় বাচ্চাকো মাৰিব পাৰিব বাচ্চাকো এনেকৈ মাৰি দিব পাৰিব যেহেতু ফেচিয়েল কৰাৰ টাইমত বেবি হেয়াৰবোৰ আগত আহি থাকে কাৰণে এইটো মাৰি ল'লে আপোনাৰ সুবিধা হয় ফেচিয়েল বেল্ট বুলি কয় আৰু ইয়াৰ প্ৰাইচটো আহিব সিংগল পিস অনলি 40 ৰুপিছত ল'ব পাৰিব মাত্ৰ 40 টকাত এই ধুনীয়া কালেকশ্যনবোৰ পাব কিন্তু সিংগল দিয়া নহয় অন্য কিবা কালেকশ্যনৰ সৈতে ল'ব পাৰিব অনলি 40 ৰুপিছত এইবোৰ কালেকশ্যন ল'ব পাৰিব আপোনাৰ বাচ্চাৰ কাৰণে ল'ব পাৰিব বা ফেচিয়েল বেল্ট হিচাপতো ইউজ কৰিব পাৰিব অনলি 40 ৰুপিছ আজি ভিডিওটো ইয়াতে সামৰিছো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু নতুনত্ব কি কালেকশ্যন বিচাৰে আপোনালোকে কমেন্ট কৰি জনাব আজিলৈ এৰিলো ধন্যবাদ জনাইছো ভিডিওটো শেষলৈ চোৱাৰ বাবে নেক্সট ভিডিওত মুঠি খাৰু বা তেনেকুৱা ধৰণৰ বিহুৰ কালেকশ্যন লৈ আহিম আপোনালোকৰ ওচৰলৈ